গাইজ, ক্ৰিকেটৰ ৱৰ্ল্ড কাপ আহি আছে বহুত সোনকালে আৰু আৰম্ভ হ'ব নেক্সট উইকৰ পৰা ODI মেচেছ। আৰু আপোনালোকৰ কাৰণে মই ভাল এটা অপৰচুনিটি লৈছোঁ য'ত আপোনালোকে কেচ প্ৰাইজেছ জিকিব পাৰিব আৰু লগতে থাকিব BMW কাৰ, আইফোন, লেপটপ আৰু বহুত কিবা কিবি। এই এপটোত আপোনালোকে লাইভ মেটছৰ স্ক'ৰ চাব পাৰিব আৰু অনুমান কৰিব পাৰিব কোনটো টীমে কিমান ৰাণ কৰিব আৰু হাই স্ক'ৰ কাৰ কিমান হ'ব আৰু কোনটো টীম জিকিব। ইয়াতে বহুত বেলেগ বেলেগ গেম আছে, আপোনাৰ যোনটো ভাল লাগে আপুনি সেইটো ছিলেক্ট কৰিব পাৰে। আৰু আমাৰ প্ৰমো কোড তলত যোনটো দিয়া আছে সেইটোৰ পৰা যদি আপোনালোকে ৰেজিষ্টাৰ কৰে আপোনালোকে 26,000 ৰুপিজ বনাছ পাব ফাৰ্ষ্ট টাইম ডিপজিটত। আপোনালোকে জিকা পইচাখিনি একদম ইজিলি পে'টিএম, গুগল পে' নহ'লে বেংক একাউণ্টত ডাইৰেক্টলি উইথড্ৰ কৰি ল'ব পাৰে। আৰু মই নিজে বহু দিনৰ পৰা ইউজ কৰি আছোঁ, চ' আপোনালোকেও ইউজ কৰিব পাৰে। তো দেৰি কিহৰ, ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, তাতে ক্লিক কৰক আৰু আমাৰ কুপন কোড ইউজ কৰক, তাতে পাব আপোনালোকে ঢেৰ প্ৰাইজেছ। আজি আমাৰ ছেটআপ ৰেডি হৈ আছে, নতুন বাৰ্ণাৰ আহিছে, ইয়াত চফ্টি চেম টি চাৰ্ট চেঞ্জ কৰিব বাৰু। এতিয়া নহ'লে ভাবিব না আপোনালোকে যে এটা টি চাৰ্টে দুটাই পিন্ধে যা, কিন্তু আমাৰ এইটো টি চাৰ্ট দুটা কিনা একেলগতে আছে। তো আমি আৰু এইটো চাওক, ৰাতিপুৱা 9টা বাজিছে, এতিয়া ভাত খাইছে। মিছা কথা কিয় হয়, চব চিকেন বনাইছিলে কালি ৰাতি, সেয়ে এতিয়া খাই আছে। বঢ়িয়া খোৱা মুৰ্গী এইটো ধুই আছে, চকি লাগিছে বঢ়িয়াকৈ। এইটো অলমান 2 কেজি আছে, বুজিছা নাই? আমাৰ লগত আজি থাকিব কেপচিকাম, তাৰপিছত ক'ত গ'ল মছলাবিলাক, এইবিলাক মছলা পাতি ঢেৰ আছে, এইবিলাক আলু পিঁয়াজ গোটা জিৰা কিবা কিবি, আৰু নতুন বাৰ্ণাৰ ধনিব হৈ গ'ল। ফোনটো কেনে তোমাৰ হাতত বঢ়িয়াকৈ বহি লৈ এতিয়া কাটি আছে, এনেকৈ চিষ্টেমতে কাটা মানে নাই, কঁকালতো বিষ নাই একো নহয়, এনেকৈ বহি বহি কাটিব মানে। আপোনালোকে জেগাটো চেঞ্জ কৰিব কৈছে, সেইকাৰণে জেগাটো চেঞ্জ কৰিছোঁ, কিটচেনো তাৰ পৰা ইয়ালৈকে আহিছোঁ। দুদিন পিছে ইয়াৰ পৰা আকৌ চাদৰ ওপৰত যাব, চাদৰ ওপৰত গেৰেজলৈ যাম, মালিকৰ ঘৰটো গুচি যাম, কেতিয়াবা ৰিণ্টতো ঘৰটো যাম, কেতিয়াবা আজি ৰিণ্টু আমাৰ গাড়ী ভাত খাওঁ, আজি খাই দিছে। তুমিওতো সুধিবওতো পাৰা আজি কিবা খাবা নে, সদায় কিয় আশা কৰা যে অকল আমি কম, কিয় তোমালোক তুমি কিবা এটা ক'ব নোৱাৰি? নাই নাই এইটো ইয়াত লগা নাই ন, মানুহ হাঁহি থাকিব লাগে বুলি শুনিছিলো ন ৰিণ্টু, সেইকাৰণে আমি হাঁহি বেয়া হোৱাটো কি ধুনীয়া ঘূৰা হৈছে। এই মেচিনটো মই অনলাইন এমাজনৰ পৰা অৰ্ডাৰ দিছিলোঁ, চ' আজি এইটো ইউজ কৰিছোঁ, ভাল লাগিছে। আপোনালোকে গুন্ধি চাব পাৰে, কি ধুনীয়া গোন্ধ ওলাইছে, বহুত বস্তু টেকনিকত ওলাই গৈছে। আজিকালি থুপচিত মাৰিলে কিয় উঠি যায়, কিন্তু থুপচি টেষ্টটো বেলেগ আৰু এইটো টেষ্টটো বেলেগ। আমি কি এইটো কি এতিয়া মেৰিনেট কৰিম নেকি? ওকে চাই ল'ব পিঁয়াজবিলাক কেনেকৈ কাটে, এনেকৈ ল'ব, এনেকৈ দীঘলীয়াকৈ কাটিম, এনেকৈ ল'ব, কিন্তু ছাইডৰ পৰা কাটিব লাগে পিঁয়াজ। তো আমাৰ আৰম্ভ হৈ গৈছে, এতিয়া জ্বলা নাই যে, গেছটো অনেক কৰা নাছে, আপুনি ফেনখন অফ কৰিব লাগিব, অফ কৰি দিছোঁ, আৰু দেখিছে গেছ জ্বলি গ'ল। ইয়াত আমি এতিয়া মছলা গৰম কৰিম, মানে জিৰা, গোটা জিৰা, ধনিয়া এইকেইটা আমি অলপ প্ৰথম গৰম কৰি ল'ম, তাৰপিছত মানে বাকীখিনি কৰিম আৰু। তো নেক্সট ব্লগত খানা বনাই আছোঁ মই, শক্তিদাৰ এইটো বনালে, শক্তিদাৰ নেক্সট ব্লগটো মই বনাই আছোঁ। শক্তিদা মই কি বনাম, গাহৰি নবনাওঁ, মই বেলেগ এটা বস্তু বনাওঁ, আপোনালোকে ৰখি থাকক, সেই মই বনাম, আপোনালোকে চাই থাকক, আজি নহয় এই ব্লগটোৰ নেক্সট যোনটো আহিব এইটো মই বনাম। হালধি দিলোঁ ইয়াতে 2 চামুচ,
আৰু কিবা দিব নেকি আৰু দিব লাগিব বস্তু দিব লাগিব মছলা মছলা চিকেন হ'ক কিবা চিকেন ৰাইজে ডিমান্ড কৰিছে বনাব লাগিব কি কৈছিল নেকি অ কমেন্ট কমেন্ট বিলাক কৰি কৰি কৈ আছে ৰাইজে ডিমান্ড কৰমতে বনাইছে yes আপোনাৰ জি বনাব দিছে তাকে বনাই আছে এবাৰ এইটো ডিমান্ড কৰিছে গাওৰিয়া দা গুতে গুতে অ 100 কে সাবস্ক্রাইবাৰ কৰি দিওক এটা গুটা গাওৰি বনাম পুৰা গাওত লৈ গৈ ভাষা কথা কৈছো আমাৰ ভিডিও ইমান মানে নাছে 100 কে মানে কেনে কৈ 100 কে আরে কৰি দিওক কি কৰিছ আপোনাৰ মস্তলা মানুহখিনি আছে নহয় এৰি গম পলে 100 কে দে সাবস্ক্রাইবাৰ হয় এফালে দিয়া সাবস্ক্রাইবাৰ রেড চিলি দিছে এটো রেড চিলি মানে কালার তো দিছলে বাকি মানু গিতা খোয়ার টাইম হতে উলাই হে দেই গোলাপ হক বা কেকে হক বা মানে রিন্তু বাৰু লাগিছে কি দিয়ে কোনা এটা দোকান যাব আমি চা খাম ইয়াত দিলু জিরা ধনিয়া রোজ কৰা গুটেখিনি ইয়াত দিলু লাল মিৰ্চি ইয়াত দিলু কাশ্মীৰি মিৰ্চ হ্যালো তো ইটা দিব লাগিব ইয়াত আৰু এটা বস্তু দিব বিচাৰি আছে মই কক গলটো পোৱা নাই মৰি গিতো নহয় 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 কি কিনি লাগিব অ কৰি দিব না লাগিব মই ঘৰৰ পৰা মায়ে বনাইছিলে আজি সানডে যিহেতু নৰসিংহ আৰু চিকেন মই চাই আছিলোঁ মাক আৰু মায়ে মোক শিকাই দিছিলে কেনেকৈ কি বনায় এই দৃশ্য আপোনালোকক মই বনাই দেখুৱাম আৰু একেলগত আমি খাম বহি গতিকে আজি এইটো আনিছোঁ চফটিডাক টেষ্ট কৰিবলৈ চফটিডাৰ ফিডবেকটো লওঁ কেনেকুৱা বনাইছে মায়ে মায়ে বাৰু আল্টিমেট মা মানে বাবান বনাই মায়ে তো খুলি দিওঁ খাওঁ কেনেকুৱা পায় ফিডবেকটো আপোনালোকক দেখাই লৈছে মোচাই ডাঙৰ চিকেনটো খাব মায়ে বনাইছে নে তুমি বনাইছো মই এইটো ডিছে বনাম নেক্সট ব্লগত চিকেন কাৰী পাত্তা এইটো কাৰী পাত্তা দি খালি খাব মন গ'ল বুলি ক'লা নেকি ফেনটো দি দিওঁ দি আছোঁ আপুনি প্ৰথম বাইটটো লওক অঁ চব মজা চালিয়া কালাৰটো মজা হৈছে এইটো খানা ৰুটিৰ লগতো মজা লাগিব চিকেনটো চিকেনটো মজা হৈছে বে চিকেনটো ধুনীয়া হৈছে ধুনীয়াকৈ মছলা পাতি চব সোমাই গৈছে কেলৈ চিকেন নিজা কথা নাই নিমি কেৰাহে দিয়াৰ লগে লগে হেৰি যেনেকৈ জাল মাৰোঁতে পুঠি মাছ পানীৰ পৰা ওলোৱাৰ লগে লগে মৰি যায় কেপচিকাম দিব ইয়াতে কাটি আছে নেকি অঁ এনেকৈ মই যেনেকৈ তেনেকৈ কাটো এই ঠাৰিটো পেলাই দিব এইটো ইংলিছ মানে নালাগে ঠাৰিটো দেখিলে মই টিকিলে মনত পৰিব ঠাৰিটো দিছা আপোনালোকে কেকে কেনেকৈ ঘূৰি ফুৰা দেখে নাভাবিব কেকে যেন কাম নকৰে কেকে কাম কৰে নিজে বনাই নিজে খালে কেপচিকামবিলাক আপোনালোকে সৰু সৰুকৈ পিচ কৰিব এনেকৈ অঁ তুমি কৰি এনেকৈ দুই টুকুৰা কৰিব তিনি টুকুৰা চাৰি টুকুৰা কৰিব এক দুই তিনি চাৰি টুকুৰা এনেকৈ সৰু সৰুকৈ কৰিব তাৰ বহুত কাম বাকী আছে আৰু চকীৰে কথা নক'লে বোলে ভাল নালাগে মাত্ৰ কমেণ্ট এটা আহিছে অঁ মই কথা কমে ন কোনে বন্ধ কৰিব পাৰিব একমাত্ৰ ভগৱানে বন্ধ কৰিব মই ভাবিছোঁ কি চকীৰে জীৱন কাটি মই নেক্সট ডিছটো সেইটোৱে বনাওঁ মানে একাৰী পাতাৰ লগত মই ভগৱান হৈ যাব পাৰিম মানুহে বুজি পাইছে বুজাই বহিছে আৰু না ধুনীয়াকৈ এনেকৈ পুৰা ষ্টিকত ভৰাই ধৰিম আদা নহৰু যে আমি এতিয়া আমাৰ নতুন মেচিনটোত ৰুকিছিলোঁ নে কি বুলি খুন্দিছিলোঁ সেইখিনি মই ডাঙৰ গামলা এটাত লৈ লৈছোঁ তো ইয়াত মই আদা নহৰুটো যোনটো আমি নতুন মেচিনত পিচিছিলোঁ এইখিনি লৈ লৈছোঁ কি ধুনীয়া হৈছে মিহি মিহি একচুৱেলি ভাল লাগিছে এইটো মোৰ কামৰ এতিয়া আমি ইয়াত যে এইটো বস্তু পিচিছিলোঁ কি পিচিছিলোঁ পাছত এই গম পাইছোঁ দিয়া এই মছলাখিনি যে তাতে জলকীয়া দিব পাহৰিলে জলকীয়াটো ইয়াত নিদিওঁ কেঁচা জলকীয়া পাহৰিলে আপুনি নিদিওঁ পাহৰিলে আপুনি ইয়াত মই হালধি জিৰা গোটা জিৰা আৰু লাল মিৰ্চ কাশ্মীৰি মিৰ্চ দি পেলাই এইটো পেষ্টটো বনাই দিছিলোঁ তো এতিয়া আমি এইটো বস্তুটো অকল এই মানুহটোক মুৰ্গীটো সেই মুৰ্গীটোক সানিম ইয়াৰ ভৰি এটা বেকা আমি পূৰা সানিব লাগিব পূৰা ভালকৈ অলপ অলপ কাটি কাটি সানিব লাগিব ইয়াতে সানিব এইখন দেখাটো আমি ভাৰ বহুত এনেকৈ অলপ কাটি দিব বহুত কাৰি মেইন কামটোতো এইটোৱেই আপুনি মানে এই মেৰিনেশ্যনটোৱে কিন্তু বাকীটো আৰু কিয় তেলত যাব একদম মজাদাৰ হৈছে আৰু ফটো তুলক
Itu intro kian itu sah? Suli sani bagani Hindi kian itu intro. Hah? Ini? Suli nakal. Kau sani bag? Sakila. Kobar bela orang ini. Mana? Sorry sorry. Madai bela. Sakila bodi mandi aja. Jadi murgi itu polai jauh mana? Bodi murgi aja kerai dia lagi le jupiya polai usi jai. Hah. Iu jadi napolai. Itu fakti jadi kah? Bisa nggak? Tapi lah. Pan khawa kuri cha, ini dat kita sofa kuri aye, aku pan khai dia, aku bea kuri aye. Enak tu soalnya bea ni di mana? Bosan lah, mak sofa kuri tu. Ah, gynecologist. Hey, dentist. Oh, dentist, dentist. Kita punya apa tak sofa kuri? Kita kotak kuri, ini jodoh. Nah, ini kibar ada lirah sila, nama saya jadul dah boleh. Kita tuh mau jadi apa? Jangan lupa,
এখিনি যদি আৰু দি দিও কি হ'ব দে কৰ মই যাও ও দূৰ হৈ গ'ল যে ৱাইড লৈছো ৱাইড লৈ মানে জাগা থলে হৈ গ'ল ৱাইড টু এনএল টিবিল ড্ৰোন শ্বট লৈছো বুজি না মোক কৈছা সৰি পাৰ গৈছো ইলাইচি ডালচিনি লং গোলমরিচ ইয়াত দি দিম এতিয়া ৱাও ঐ চাহ লোৱা সবেই নহলে ইয়াতে ছিটিকি পৰিলে চাহ বৰবাদ লোৱা ইন্দ্ৰ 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 ল'লো আৰু চুস্কি মাৰাচোন ফাষ্ট জুই উঠি যাব নেকি ফটো লোৱাচোন হ্যাঁ মেনে মারা হয়েছে এটা বস্তুটা ফ্রাই হব তারপর আমি খাম মানে এটা কথা এইটো যদি আপোনালোকে ঘৰত বনায় ওচৰত বাচ্চা চাচা নাৰাখে মই কেৱল বহুত চিটিকি মাৰিলে ট্ৰাই চাই কৰিব পাৰে ডোন ট্ৰাই দিছ এট হোম মই কৈ থাকো আমাৰ লগত এটা বাচ্চা আছে মই কৈ থাকো মোৰ বাচ্চাই হৈ আছো এতিয়া এই তেলবিলাক ওপৰৰ পৰা দিব মোক ইলজি দি দিছে মানে তাক কলৰ পৰা পুৰি হান্দি লগা নাই উপকম পুৰো পেট্ৰলত বনালে বেছি ভাল হ'ল আপোনালোকে আমাৰ নিগনি ব্লগটো চাই কেনেকুৱা পালে নাই দিম মানে সেইদিনাখন বহুত কষ্ট হ'ল মানে মই গাড়ীৰ তলত সোমাই গৈছোঁ মাৰি মাৰি কিন্তু তাক মাৰিলোঁ ভাল লাগিছে মাৰি আপোনালোকৰ কেনেকুৱা লাগিলে মাৰা চাই ঋণটো ঋণটোৱে মোৰ লগতে আছিলে ঋণটো কেনেকুৱা লাগিলে আৰে মতা মতা নিগনি আছিল কেনেকৈ প্ৰেগনেণ্ট হ'ব পাৰে মতা নিগনি মতা আছিল মতা আছিল দুৰ্গা পূজা আহিল ঋণটো কাপোৰ কানি ল'লাল নাই আহিল আহিল দুৰ্গা পূজা চলিক লাগিল জোতা পূজা বাপেকক লাগিল নয়নায়কক লাগিল ৰঙা শাৰী বাপেকক লাগিল তোমাৰ দৰে দাড়ি তুমি ল'লা নে কিবা নাই মই গৰীব টকা পইচা নাই বিগ মিলিয়ন ডে চলি আছে কিন্তু বস্তুবোৰ চাইহে আছোঁ কিনিব পাৰা নাই একো তুমি চাব যে পাৰিছা তো চেম আমি ল'ৰা মানুহ আমাৰ এটা চাৰ্ট এটা পেণ্টেদি চলি যায় গোটেই বছৰটো সেইবিলাক বাদ দিছোঁ আমি কাপোৰ কানি একো নলওঁ আৰু আমাৰ খানা বনি আছে শক্তিৰা আপোনাৰ প্লেন দুৰ্গা পূজা মোৰ একোটাই মোৰ পৰিবাৰৰ লগতে প্লেন মই বহুত দিন হ'ল ছুটি লোৱা নাই তো 18 তাৰিখৰ পৰা 26 তাৰিখলৈকে মই নাইকিয়া হৈ যাম বৰ্তমান নষ্ট ল'ৰাৰ ঘৰত এই মাহৰ 26 তাৰিখলৈকে আৰু টিকেট ডেটটো দি দিলোঁ সি এটা ভিডিঅ' শ্বুট কৰিব মানে মই নোহোৱাকৈ তো বাকী বেলেগ একো নাই পৰিয়ালৰ লগত থাকিম আৰু বাকীতো আমাৰ কি কাপোৰ কি চাপোৰ আমিতো কিনি থাকোঁ যি পিন্ধি লওঁ ফেমিলিৰ কাৰণে যি কৰিব লাগে কৰিম আৰু সেইটো কথা তো আপোনালোকে নাভাবিব যে দুৰ্গা পূজাটো ব্লগ নাই ব্লগ আহিব দুৰ্গা পূজাটো তো আপোনালোকে চাই থাকিব ইমানখিনি আপডেট শুন তোমাৰ গাঁৱৰ মানুহ কিয় এতিয়া
আমাৰ মাজত ডিসকাশন চলি আছিল বিয়াক লৈ ই কৈ আছে এটা গাৰ্লফ্ৰেণ্ড বোলে ট্ৰাইবেল হয় তো সি বিয়াৰ পিছত মানে সেই আৰু বিয়া পতাৰ পিছত গাহৰি তাৰপিছত ৰহি এইবিলাক খাব পাব কিন্তু এটা বস্তু মই ক্লিয়াৰকৈ কৈ দিব বিচাৰোঁ শক্তিদেৱে এইটো সন্মতি দিছে যে যাক ভাল পাব তাৰ লগতে যে বিয়া হ'ব এইটো সঁচা কথা নহয় আৰু বহুত ভাল কথা মই পাতি দেখাম ইয়েছ সেইটো তুমি কৰা আমিও বিচাৰোঁ কিন্তু বহুত কি হয় বিয়াত চবে আহিব কিন্তু বহুতৰ নহয়গৈ মানে সেইটো এটা কথা যেনেকৈ আমাৰ দিনটো এতিয়া দুখত মহি আছে এতিয়া যদিও মুখত হাঁহি আছে কিন্তু তাৰ মনত দুখ আছে ইয়েছ তো সেইটোৱে কথা তুমি বিয়া পাতা একদম পাতিবা নিশ্চয় যাম কাঁহি বাতি ষ্টেপ লৈ যাম মাটি চেট লৈ যাব মই নিজৰ মানে মইও নিজৰ ফালৰ পৰা বাতিৰ চেট লৈ যাম তো সকলোৱে আহিব ইন্দ্ৰৰ বিয়াত এতিয়া বয়স বেছি মানে 19 বছৰ হৈছে 25 বছৰ মানৰ বিয়া পাতিব এতিয়া এই কি কৈ আছে শ্ৰদ্ধা কৈ যাওক এতিয়া এই কৈছে যোনদিনাখন ব্ৰেকআপ হ'ব এই ভিডিঅ'টো ডিলিট কৰি দিব হা বোলে এতিয়া প্লিজ প্লিজ কৈ আছিল আপোনাৰ দেখা পাইছে ন আত্মবিশ্বাস ৰাখা তুমি তোমাৰ জাষ্ট কেমেৰাটো বন্ধ কৰিব নাপালো চেঞ্জ হৈ গ'ল আৰম্ভ কৰি দিওঁ ভিতৰত থাকিব লাগিব জুইটো কমাই দিবি ভাল লাগিছে ভাল লাগিছে খেলা হ'ব বনাব লৈছে আমাৰ কাৰি পাত্তা তাৰে পৰা তেল আনি পিনি ইয়াতে দিছে গৰম হে গৰম হে তেল গৰমীয়া ৰ'দতে মাৰিব খুজিছে নেকি গৰমীয়া ৰ'দতে মানে মাৰি গৈছে ইয়াত বেছি একো কাম নাই এইটো মানে এই কাৰি পাত্তাটো ফ্লেভাৰটো ইয়াত দি দিম আৰু এইবিলাক ইয়াত ওলাই দিম আৰু যি ওলাই গৈছে দিয়ক ইয়াত যি এইখিনি এৰিছিলোঁ এইখিনি ইয়াত দি দিছোঁ এতিয়া লাগে জলকীয়া কেঁচালৈকে আনিছিল নহয় কেঁচালৈকে আছে দিয়ক कड़ी पत्ता डालेगा भाई तेल पे गर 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 अरे मैं अंदर कड़ी पत्ता कैसा नहीं এইটো জেকি জেকি ভাইয়াৰ দিব পাৰিলে ভাল আছিল বেছি ভাল আইডিয়া আছে কিন্তু মই নকৰাওঁ ইয়াৰ পৰা ইয়ালৈ নিয়াটোহে এটা ডাঙৰ কথা কথা কৰিলে মই এনেকৈ দাঙি পিনি দি দিম গৰম আছে চকীদাৰ নিব বোলে দাঙি পিনি দাঙিছে দাঙিছে দাঙি পিনি ৱাহ
Poison to belak lagi sih nama kita. Wow, juicy ya, juicy. Dulu pun sana kini mau dia na. Oh, amala kalau chicken ready. Amiu kabel ready. Matu hello. Wah, di sini kalau. Rain saya diin tuh kata dia. Petu gunung kuri ya sih. Kami kham alman diri kaya. Baki aku kham naik. Farmer আজি আজি আমি বেলেগ এটা রূপত খাম ইয়াত খাম শক্তি লাগিব কৰি আছে যেন লাগিছে না মই এটো ভাঙিছিল আঠা লগাই দিলো আচ্ছা তো এতিয়া হল কথা আমাৰ চিকেন মিলাম আৰু কিবা এটা মিলি জুলি হে হয় না নহয় এটা ভিতৰৰ মেইন মালটো ওলাইছে ইয়া ইয়াৰ টেষ্ট কেনে কইটা এটা বেলেগ টেষ্ট হ'ব বেগ টাইপ হ'ব এটো ভাত ভাত না জানো ভাপত হৈ যায় ইয়েছ কি মোদা আজি মুখ বাং হৈ গৈছে সবটা আজি আমি হোৱাইট ৰাইচ খাইছোঁ কাৰণ এনেকুৱা বস্তুত কলপাত চলপাতৰ এই ব্ৰাউন ৰাইচ এইবিলাক ইংলিছ খাদ্যবিলাক পচন্দ নহয় মানে কিন্তু অসমীয়া খাদ্য লাগে সেইকাৰণে ব্ৰাউন ৰাইচ নাই হোৱাইট ৰাইচ আৰু
beer. Aja amal loh kon. Kiki naik, gulab naik. Saya komen hukul kita pulih dibo. Aku next vlog log pay show. Sofira. Bye bye. Next vlog log pay. Bye bye. Yeah, I mean. Sunglasses. Yeah, I mean. I don't know what to like it. I said, famous, he is a boxer.